এক বৃহৎ সিদ্ধান্ত আৰু এই সিদ্ধান্তক আদৰণি জনাওক আপুনিও ইখনৰ পাছত সিখন মুছলমান সমাজ ওলাই আহিছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে লোৱা হৈছে এই কঠোৰ সিদ্ধান্ত প্ৰথমে দবকা দবকাৰ পাছত মুৰাজ্জাৰ মুৰাজ্জাৰৰ পাছত ৰূপহীহাট আৰু এইবাৰ নলবাৰী ৰাজ্যৰ বিভিন্ন প্ৰান্তত একগোট হৈছে একত্ৰিত হৈছে মুছলমান সমাজ মুছলমানসকলে লৈছে এক ডাঙৰ সিদ্ধান্ত ৰাজ্যৰ মুছলমান সমাজে লৈছে ডাঙৰ সিদ্ধান্ত জাতি বৰ্ণ নিৰ্বিশেষে মুছলমানসকলৰ এই সিদ্ধান্তক আপুনিও জনাওক আদৰণি ড্ৰাগছ কুকৰ্ম আদি নিৰ্মূল কৰিবলৈ লৈছে এক ডাঙৰ সিদ্ধান্ত ৰাজ্যৰ কেইবাটাও প্ৰান্তৰ পাছত এইবাৰ নলবাৰীৰ মুছলমানে লৈছে এই কঠোৰ সিদ্ধান্ত ডাঙৰ সিদ্ধান্ত যদিহে কোনো মুছলমান লোক ড্ৰাগছ সেৱন কৰি মৃত্যু হয় তেনেহ'লে জানাজাত কোনো লোক উপস্থিত নাথাকে আৰু কবৰতো দিয়া নহ'ব ঠাই কবৰ দিবলৈ ঠাই দিয়া নহ'ব কবৰ স্থানত অকণমান ভূমি নাপাব সেইজন ব্যক্তিয়ে জয়মংলা মছজিদ জামাত সমিতিয়ে লৈছে কঠোৰ সিদ্ধান্ত ড্ৰাগছ সেৱন কৰি মৃত্যু হ'লে কৰা নহয় জানাজা জানাজা কৰা নহ'ব আৰু কবৰ স্থানত ঠাই নাপাব নিচাসক্ত দ্ৰব্য নিৰ্মূলকৰণৰ বাবে গাঁওবাসীয়ে লৈছে এই সিদ্ধান্ত নলবাৰী চহৰৰ জয়মংলা ৰাইজে গ্ৰহণ কৰিছে এই কঠোৰ পদক্ষেপ পুনৰ কৈছোঁ যদি কোনো মুছলমান ব্যক্তি ড্ৰাগছ আসক্ত হৈ মৃত্যুবৰণ কৰে তেনেহ'লে তেওঁক জানাজালৈ বা তেওঁৰ জানাজাত কোনো লোক উপস্থিত নাথাকে আৰু কবৰ স্থানতো তেওঁক ঠাই দিয়া নহ'ব তেওঁক শেষৰ মাটি চপৰা দিবলৈও কোনো নাযাব কঠোৰ সিদ্ধান্ত লৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে লোৱা হৈছে এনে সিদ্ধান্ত ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আয়োজন কৰা হৈছে এনে বিশেষ সভাৰ আৰু এই সিদ্ধান্তক সকলোৱে একেমুখে প্ৰশংসা কৰিছে আদৰণি জনাইছে মুছলমানসকলৰ এই সিদ্ধান্তক আপুনিও জনাওক আদৰণি ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ইটো প্ৰান্তৰ পাছত সিটো প্ৰান্তত লৈছে এনে কঠোৰ সিদ্ধান্ত পুনৰ কৈছোঁ যদি কোনো ব্যক্তি নিচাযুক্ত দ্ৰব্য সেৱন কৰি মৃত্যুৰ মুখত পৰে তেনেহ'লে তেওঁৰ জানাজালৈ কোনো নাযায় তেওঁক কবৰত ঠাই দিয়া নহ'ব কবৰস্থানত তেওঁক ঠাই দিয়া নহ'ব তৃতীয়তে তেওঁক যি শেষৰ চপৰা মাটি সেই মাটি চপৰা দিবলৈও কোনো নাযাব আৰু সমাজৰ পৰা এক প্ৰকাৰ এঘৰীয়া কৰি দিয়া হ'ব সেই পৰিয়ালটোক সমাজৰ পৰা ড্ৰাগছ তথা মাদক দ্ৰব্য নিৰ্মূল কৰিবলৈ এই সিদ্ধান্ত লৈছে মছজিদ সমিতিসমূহে একত্ৰিত হৈছে মছজিদ সমিতিসমূহ একত্ৰিত হৈছে গাঁৱৰ ৰাইজ একত্ৰিত হৈছে সমগ্ৰ অঞ্চলবাসী আৰু লৈছে এই কঠোৰ সিদ্ধান্ত এইবাৰ নলবাৰী নলবাৰীত লোৱা হৈছে এই কঠোৰ সিদ্ধান্ত আমাৰ সিদ্ধান্ত আচলতে এইটো এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত যিটো সময়ত বৰ্তমান যিটো মাৰাত্মক এটা ব্যাধি ড্ৰাগছ যিটো ড্ৰাগছৰ কবলত পৰি আমাৰ যুৱকসকল এচাম ড্ৰাগছৰ আসক্তত পৰি পেলাই নিজৰ জিন্দগী বৰবাদ হৈছে নষ্ট হৈছে পৰিয়ালবৰ্গৰ ক্ষতি হৈছে সমাজ ব্যৱস্থা যিটো সমাজ ব্যৱস্থা সমাজৰ যিটো পৰিৱেশ একেবাৰে বিনষ্ট হৈ গৈছে আৰু তাত আমি খুব দুখ পাইছোঁ কাৰণ আমি এটা ইয়াত আমি এই অঞ্চলৰ যিখিনি আমাৰ মানে নেইবাৰাৰ যেনেকৈ আমাৰ ৰিভিনিউ ভিলেজ বালিগুৰিয়া খাজদাৰা আমাৰ ইফালে বৰাজৰা ইফালে সন্ধালি ইফালে বালিগুৰিয়া বাসুদেৱ এটা ভাল সম্প্ৰীতি আমাৰ আছে আৰু সেই সম্প্ৰীতিক লৈ আমি যিটো অৱস্থাত আমি আজি ইয়াত উপনীত হৈছোঁ এচাম যুৱকে ড্ৰাগছ খাই পেলাই নিজৰ পঢ়া শুনা বাদ দিছে ব্যৱসায় বাণিজ্য বাদ দিছে আৰু এনেকুৱা এটা অৱস্থা হৈ গৈছে তেওঁলোকৰ এতিয়া চলিব নোৱাৰা অৱস্থা আৰু এতিয়া আজি আমি এই মুহূৰ্তত আমি গোটেই সমাজৰ মুৰব্বী ধৰক যুৱকবিলাক লগ হৈ ঐক্যবদ্ধ হৈ আমি এটা দৃঢ় প্ৰতিজ্ঞা কৰিছোঁ দৃঢ় প্ৰতিজ্ঞা যিকোনো ত্যাগৰ বিনিময়ত যিকোনো মানে
কষ্টর বিনিময়ত আমি এই সমাজখনক ড্রাগসর কবলের পর মুক্ত করব লাগিব, ড্রাগস মুক্ত করব লাগিব, এখন সুন্দর সমাজ আমি গড়িব লাগিব, যুক্ত শান্তি সম্প্রীতির দ্বারা আমার অঞ্চলত একটা ভাল পরিবেশ গড়ি উঠিব। আর আমি এতিয়া তিনি চারিখান সভাত আমি সাকসেস হব পৰা নাই। এইবার আমি আল্লাহর ঘরের মসজিদত আমি একটা দৃঢ় সংকল্প আমি লৈছো যে আমি তেওঁলোকক একটা সময় দিছো এসপ্তাহ, যে যদি সারেন্ডার নহয় তেনেহলে তেওঁলোকক আমি সামাজিকভাবে আমি বয়কট করিম, তেওঁলোকক আমি এঘরিয়া করিম, তেওঁলোকর লগত কোনো আমার সম্পর্ক নাথাকে, আর তেওঁলোকর লগত কোনো আমার ইমাম খাদিম যাব নোৱাৰে, আর যদি তেওঁলোকর মৃত্যু হয়ে যায় তেনেহলে আমার কবরস্থানত তেওঁলোকক কবর দিয়া নহব। এটি একদম আমি প্রস্তাব লৈছো, আর এই প্রস্তাবত আমি সাকসেস করিবার কারণে আজি এখন সভার আহ্বান দিছো, যাতে আমার 100% আমার মুরব্বী যুবকসকলে আমাক সহায় করে, আর একতাবদ্ধভাবে আমি যে সহযোগিতা আগবাই, আর এই ক্ষেত্রে আমি সাকসেস করবর কারণে রাইজর সহায় সহযোগিতা একান্ত বাঞ্ছনীয়। আর আমার একটা সাহস আছে, আমার একটা উদ্যম আছে যে আমি এই সমাজখনক নিশা মানে যুক্ত মানে নিচাজাতীয় বস্তুর পর আমি এইবার কঠোরভাবে আমি সিদ্ধান্ত লৈছো যাতে আমার ডেকা বন্ধুসকলে ড্রাগস সেবনের পর বিরত রাখে, আর যদি ড্রাগস খায় আমি সমাজের পর এগরিয়া করা হব, আর আর কবরস্থানত জানাজা আমি নিষিদ্ধ করার কারণে আমি প্রতিজ্ঞাবদ্ধ হয়েছো। আজির সভাত আর নতুন নতুন সিদ্ধান্ত লওয়া হব, আর আমি অনুরোধ করছো যাতে আমি হাতজোর করছো যাতে আমার এই সমাজের যে সিদ্ধান্ত মানি পরিয়ালের ঘর আর আমার সমাজ গোটে ভারতবর্ষ যাতে ড্রাগস মুক্ত করে।